নমো নম শ্ৰীমদ ভগৱদীতা বুলি আজি শ্ৰীমদ্ভগৱীতাৰ সাংখ্য যোগ নামৰ দ্বিতীয় অধ্যায়ৰ পঞ্চাছত সংখ্যক শ্লোক শ্লোকভাগী হৈছে এনেধৰণৰ বুদ্ধিযুক্তিহে সুকৃত দুষ্কৃতি তাতায়ুজ কৰ্মচু কৌশল এই বিশিষ্ট শ্লোকভাখীৰ বক্তা হৈছে শ্ৰীমদ ভগৱান শ্ৰীকৃষ্ণ শ্লোকভাষীৰ অসমীয়া অৰ্থ হৈছে এনেধৰণৰ যিজন মানুহে কেৱল ভক্তি ভৰা সেৱাৰ নিমিত্তে কামত প্ৰবৃত্ত হয় তেওঁ এই জন্মতে কৰ্মৰ সকলো ভাল বেয়া ফলৰ পৰা নিষ্কৃতি বা নিবৃত্তি পাব পাৰে গতিকে যোগত প্ৰবৃত্ত হ'বলৈ চেষ্টা কৰা যোগেই হ'ল সকলো কামৰ পৰা অচল কৌশল অৰ্থাৎ ভগৱদীতাক শিক্ষা দিয়া হৈছে যে ভগৱান শ্ৰীকৃষ্ণই ওচৰতে নিজকে সম্পূৰ্ণৰূপে সমৰ্পিত কৰিলে জন্মে জন্মে ভাল বেয়া কৰ্মৰ যি বন্ধন বা যি আৱৰণ সেই আৱৰণৰ পৰা নিষ্কৃতি লাভ কৰিব পাৰি সেইবাবে অৰ্জুনক ভগৱান শ্ৰীকৃষ্ণই কৈছে তুমি মোৰ কৃষ্ণ ভাৱনাৰ কৰ্মত তুমি ব্ৰতী হোৱা আৰু সেই উপদেশ গ্ৰহণ কৰা কৃষ্ণ ভাৱনাই তোমাৰ কৰ্মফলৰ সকলো কুপ্ৰভাৱ নিৰাময় কৰিব পাৰিব আৰু শ্লোকৰ দেশত উল্লেখ কৰিছে যে তৎমাত যোগায় সূৰ্যস্ব কৰ্মসু কৌশলম যোগহ কৰ্মসু কৌশলম অৰ্থাৎ যোগ হৈছে যি কৌশল য'ত কৃষ্ণভাৱনাৰ উৎকৰ্ষ সাধন হয় এই কোৱা প্ৰসংগত উক্ত বিশিষ্ট শ্লোকভাতিৰ অৱতাৰণা কৰিছে ধন্যবাদ